সো এতিয়া আমি কি কৰোঁ পেপাৰখন আমি ডিছকাছ কৰোঁ আহা সো লেটছ গেট ষ্টাৰ্টেড সো ষ্টুডেণ্টছ আমি এতিয়া যে নহয় 1 নম্বৰীয়া পৰা ষ্টাৰ্ট কৰোঁ তাৰপিছত আমি সেনেকৈ 1 নম্বৰ 2 নম্বৰ 3 নম্বৰ সেনেকৈ গৈ থাকিব প্ৰথমতে আমি 1 নম্বৰীয়াকেইটা ডিছকাছ কৰি ল'ম প্ৰথমটো হৈছে হোৱাই এণ্ড নৰ গেট আৰ কল্ড ইউনিভাৰ্চেল গেট ইয়াত প্ৰশ্নখিনি আছে তাৰপিছত মই তাত আনচাৰখিনি আছে তাৰপিছত প্ৰথম আনচাৰটো চাই লওঁ হা and or nor gate are universal gate because any logical gate and or not XOR etc can implemented using only AND gate or only NOR gate তোমালোকে এনেকৈ লিখিব পাৰা নহলে আৰু এটা মানে আছে যোনটো মই তোমালোকক কৈ দিছোঁ AND gate and NOR gate are universal gate because both can use to implement any gate and not and both combination of the basic gates n আৰু nor gates are কেলে universal gate মই তোমালোকক কৈ দিলোঁ n মানে কি n লাগি আছে nor লাগি আছে তা আৰু এটা n লাগি আছে মানে ইয়াত দুটা গেট আৰু আমাৰ আছে n আৰু or ইয়াতো আমাৰ দুটা গেট লাগি আছে এটা আমাৰ আছে not gate to not আৰু এটা আছে or gate to হেটো কথা কৈছে তাৰপিছত আমাৰ আছে define linked list a linked list is a linear data structure where elements called nodes are connected using pointers linked list এটা কি হয় linear data structure হয় where elements are এক nodes বুলি কয় are connected using pointers linked list to আমাৰ chapter 7 data handling হয় আৰু আমাৰ stack আৰু queue হেগিটাও কনসেপ্ট হেগিটাও তোমালোকে পঢ়িব লাগিব হেগিটা মই তোমালোকক পিছত কৈ দিম যেতিয়া মই চেপ্টাৰ ৱাইজ যেতিয়া মানে তোমালোকক কৈ যাম কোনটা ইম্পৰ্টেন্ট হয় তেতিয়া মই তোমালোকক কম নেক্সট হৈছে আমাৰ হোৱাট ইজ ভিজিবিলিটি মোড in object oriented programming language visibility mode define the access control of class member data and function where inherit is used types of visibility modes তিনটা টাইপ আছে public protected আৰু private okay এতিয়া আমি নেক্সট কোৱেশ্চনলৈ মুভ কৰো এইটো কোপা আহি গল এইটো বাদ দিয়া নেক্সট কোৱেশ্চনটো হৈছে আমাৰ D2 what is database মানে কি database is an organized collection of data that can be easily accessed managed and updated হল আচ্ছা এইটো হৈছে what is email মানে হৈছে electronic mail it is a method by exchanging the digital message over the internet okay asat binary file ki binary file a binary file is a file that contains data is binary format 0 or 1 not plain text মানে binary file মানে এটা কম্পিউটাৰ ফাইল হয় যোনটো আমাৰ মেচিন আৰু লিখা নাই হেনেকে মই তোমাক বুজাই দিছো বাইনাৰী ফাইল এনেকুৱা ফাইল হয় মানে ফাইলৰ ফৰমেট হয় যোনটো মেচিন আৰু হিউমেনৰ বাবে ৰিডেবল হয় হেটো হৈছে define destructor is a special member function in ops automatically invoked when object goes out of scope and is deleted destructor বুজি পাইছা এটো আমাৰ chapter 5 or হয় okay তাৰপিছত আমি next to move কৰো write the name of any one operator perform on stack মই কৈছো না stack chapter pointer হয় stack 8 নে 7 এনেকুৱা আছে common operator on stack push pop আৰু আছে আমাৰ push pop display যেতিয়া মই stack প্ৰগ্ৰামটো বুজাম তেতিয়া মই তোমালোকক stackটো বিষয়ে ভালকৈ কম ইউ এটা লিনিয়াৰ ডাটা ষ্ট্ৰাকচাৰ হয় ইউ ই কিন্তু লিফো প্ৰিন্সিপাল ফলো কৰে আৰু stack আৰু এটা আছে ইয়াৰে কিউই বুলি কয় কিউইটো আমাৰ একে লিনিয়াৰ ডাটা ষ্ট্ৰাকচাৰ হয় কিন্তু হি ফিফো প্ৰিন্সিপাল ইউজ কৰে ফাৰ্স্ট ইন লাষ্ট আউট হেটা মই যেতিয়া তোমাক বুজাম তেতিয়া মই কৈ দিম হেগিটাটো অলপমান মেথছ অলপ আছে তাত এক নম্বৰ আহি যায় কেতিয়াবা মই তোমালোকক বুজাই দিম এতিয়া আমি 2 নম্বৰটোলে মুভ কৰো 2 নম্বৰ কোৱেশ্চনখিনি তাৰপিছত ওকে এতিয়া স্টাৰ্ট কৰো differentiate between len and when so মই তোমালোকক ইয়াত len আৰু when তো বা বুজামি বাকিখিনি মই বুজাই দিম যেনেকে
আমাৰ আছে পেন লেন কেন মেন ৱেন এই গোটেইকেইটা আহিব পাৰে কুৱেশ্যনটো অকল ডিফাৰেঞ্চিয়েট বিটুইন ইয়াৰ পৰা ঢেৰ কুৱেশ্যন বনিব পাৰে অকল এইটো বুলি নহয় যেনেকৈ লেন ৱেনৰ মাজত বনিলে তেনেকৈ পেন আৰু লেনৰ মাজতো বনিব পাৰে সেইকাৰণে মই ইয়াত গোটেইখিনি বুজাই দিম তেতিয়া তোমালোকে বুজি পাবা মই ইয়াত এনেকৈ বনাই আনিছোঁ তেতিয়া চাৰ্ট ফৰ্মত আছে এই চাৰ্টখিনি তোমালোকে সৰুকৈ মনত থ'ব পাৰা চ' এতিয়া প্ৰথম ডিফাৰেঞ্চটো আমাৰ কি হ'ব যদি ফুল ফৰ্ম লিখিব লাগিব আমি প্ৰথমত পাৰ্চনেল এৰিয়া নেটৱৰ্ক পেনৰ লেনৰ কি লোকেল এৰিয়া নেটৱৰ্ক কেনৰ কেম্পাছ এৰিয়া নেটৱৰ্ক মেনৰ মেট্ৰ'পলিটেন এৰিয়া নেটৱৰ্ক তাৰপিছত আমাৰ হৈছে ৱেনৰ ৱাইড এৰিয়া নেটৱৰ্ক সেনেকৈ যদি তোমালোকে পঢ়ি যোৱা সৰুকৈ সেইখিনি তুমি নিজে বনায়ো লিখিব পাৰিবা ইমান টান নহয় তাৰপিছত নেক্সটটো হৈছে আমাৰ ৰেঞ্জ তাৰপিছত আমাৰ ৰেঞ্জখিনি মনত চলা কিমান হ'ব পেনৰ 1 পৰা 10 লেনৰ আপ টু 2 কিলোমিটাৰ কেনৰ আপ টু 5 কিলোমিটাৰ মেনৰ আপ টু 50 কিলোমিটাৰ ৱেনৰ এভভ 50 কিলোমিটাৰ সেনেকৈ এক্সাম্পল ব্লুটুথ ইয়াৰ ভাব ৱাইফাই ইথাৰনেট ATM ডাইল আপ ট্ৰান্সমিশ্যন স্পীড ভেৰি হাই পেনৰ ভেৰি হাই হ'বই আমিনো ব্লুটুথনো কিমান 10 মিটাৰ ৰেঞ্জতে থাকে সেইকাৰণে ৰেঞ্জটো 10 মিটাৰ লিখিছে ভেৰি হাইয়ে হ'ব আৰু আমাৰ ৱাইফাই কি হ'ব ৱাইফাই আমাৰ মানে ৰুমতে থাকে কিমানো দূৰত থাকে সেইকাৰণে সেয়াৰো ট্ৰান্সমিশ্যন স্পীড ভেৰি হাই হ'বই কেনৰ হাই হয় মানে কেনৰ হাই ইমানো হেৰি নহয় ভেৰি হাই নহয় অকল হাই হয় মেনৰ এভাৰেজ মানে মডাৰেট ৱেনৰ নাই এৰিয়া উইদিন এ ৰুম কৈছিলোঁ উইদিন এ অফিচ বিল্ডিং তোমালোকে গম পাইছা এইটো তাৰপিছত ইয়াত উইদিন এ ইউনিভাৰ্চিটি উইদিন এ চিটি উইদিন এ কাণ্ট্ৰি মেইনটেনেঞ্চ ভেৰি ইজি মডাৰেট ডিফিকাল্ট ভেৰি ডিফিকাল্ট টেকন'লজি ব্লুটুথ ৱাইফাই ইথাৰনেট CDDI ডাইল আপ এডৰ ৰেট অফ কষ্ট ভেৰি ল' মডাৰেট হাই ভেৰি হাই চ' মই তোমালোকক গোটেইখিনি বুজাই দিলোঁ আৰু যদি ইয়াৰ পৰা যদি শ্বৰ্ট নোটো লিখিবলৈ আহে শ্বৰ্ট নোট লিখিলেও তোমালোকে ইয়াৰ পৰা মানে বনাব পাৰিবা এইবিলাক সৰুকৈ মনত থ'ব লাগে এইখিনি তোমালোকে পাৰিবা বুলি মই ভাবিছোঁ আৰু যদি এইটো যদি ভালকৈ যদি বুজি পোৱা নাই তেতিয়া মই পিছততো ডিছকাছ কৰিমেই চেপ্টাৰ ৱাইজত তেতিয়া এইখিনি আছে বাৰু কনচেপ্টখিনি মতে এইখিনি তাতো মই ভালকৈ বুজাই দিম এতিয়া আমি নেক্সট কুৱেশ্যনলৈ মুভ কৰোঁ নেক্সট কুৱেশ্যনটো হৈছে লজিক চাৰ্কিট ডায়েগ্ৰাম ফৰ ডি মৰ্গানছ ফাৰ্ষ্ট থিয়ৰাম ডি মৰ্গানছ থিয়ৰাম এইকেইটাই ফাৰ্ষ্টটো হৈছে AV ওপৰত এইটো ইনভাৰ্চ দেখিছা ইকুৱেলটো AV ইনভাৰ্চ প্লাছ বি ইনভাৰ্চ তোমালোকে তাৰ কাৰণে ট্ৰুথ টেবুল বনাব জানিব লাগিব এইটোত ট্ৰুথ টেবুল বনাব জানিলেহে তুমি এইটো কৰিব পাৰিবা ইয়াত আমি লৈছোঁ 0011 0101 এইখিনি মই তোমালোকক ভালকৈ বুজাব লাগিব তেতিয়াহে তোমালোকে বুজি পাবা এতিয়া মই এইটো কুৱেশ্যন নুবুজাওঁ মই যেতিয়া চেপ্টাৰটো মানে ইম্পৰ্টেণ্ট কুৱেশ্যনখিনি ডিছকাছ কৰি যাম ন এইটো মানে কমপ্লিট হোৱাৰ পিছত মানে এই কুৱেশ্যনখিনি কমপ্লিট হোৱাৰ পিছত তেতিয়া মই তোমালোকক এইখিনি ভালকৈ এইটো বুলিয়ান এলজেব্ৰা হয় চেপ্টাৰ 13 নহয় মই তোমালোকক তেতিয়া ভালকৈ বুজাই দিম এতিয়া তোমালোকে এনেকৈ চাই লোৱা নেক্সটটো আমাৰ হৈছে লিনিয়াৰ কিউই আৰু চাৰ্কুলাৰ কিউই চোৱা লিনিয়াৰ কিউই কি হয় এলিমেণ্ট এৰেঞ্জ ইন এ ষ্ট্ৰেইট লাইন এইটো এটা ফাৰ্ষ্ট পইণ্ট ওৱান্স ৰেয়াৰ ৰিচ এন অ'কে no more insertion even if space is free at front circular queue last position connected to fast efficiency in utilization of memory আৰু এইখিনি ওপৰত আৰু মই ক'ম বাৰু এইখিনি কিউই আমাৰ পইণ্টেড চেপ্টাৰটো আছে চেপ্টাৰ 8ৰ হয় মানে বস্তুখিনি তোমালোকক চেপ্টাৰ 8টো মই যেতিয়া তোমালোকক কৈ যাম মানে পঢ়া মানে ইম্পৰ্টেণ্ট কুৱেশ্যনবোৰ দিম তেতিয়া মই তোমালোকক ভালকৈ কৈ দিম বাৰু এতিয়া মই নেক্সট কুৱেশ্যনটোলৈ মুভ কৰোঁ পাৰ্মিটেটিভ ভাৰ্চেছ নন পাৰ্মিটেটিভ ডেটা টাইপ পাৰ্মিটেটিভ বেছিক ডেটা টাইপ INT কেৰেক্টাৰ ফ্লোট ডাবল প্ৰি ডিফাইন্ড বাই লেংগুৱেজ নন প্ৰিমিটিভ ডিৰাইভ ডাটা টাইপ এৰে ষ্ট্ৰাকচাৰ ক্লাছ ইউজাৰ ডিফাইন মোৰ কমপ্লেক্স যেতিয়া প্ৰিমিটিভ বেছিক টাইপ এইবোৰ আমি ইউজ কৰিয়ে থাকোঁ প্ৰগ্ৰামিং INT
int মানে কি ইন্টিজাৰ ক্যাৰেক্টাৰ ইউজ কৰোঁ ফ্লোট ইউজ কৰোঁ ডাবল ইউজ কৰোঁ এনেকৈ সেইখিনি প্ৰি ডিফাইণ্ড হয় আমি এইখিনি কৰিব নালাগে কিন্তু নন প্যাৰামেট্ৰিক ডিৰাইভ ডাটা টাইপ এৰি স্ট্ৰাকচাৰ ক্লাছ ইউজাৰ ডিফাইন মোৰ কমপ্লেক্স আৰু ঢেৰ হ'ব পাৰে ডিৰাইভ ডাটা টাইপ ফাংচন আছে ফাংচনখিনি মই লিখা নাই বাৰু এনেই কেইটামান লিখিছোঁ আৰু এক ছেকেণ্ড তাৰপিছত আমাৰ আছে role of switch in a network. Switch contain multiple devices in a LAN. It forward data only to specific device MAC address instead of broadcasting to all. Switch কি হয় switch তোমালোকে ভাবি নল'বা switch আৰু switch টেকনিক একেটাই হয় switch আৰু switch টেকনিক দুটা বেলেগ বেলেগ হয় switch টেকনিকটো তাত আমি তিনিটা টেকনিকৰ বিষয়ে পঢ়িব পাৰোঁ আমাৰ মেছেজ সুইচিং পকেট সুইচিং সাৰ্কিট সুইচিং কিন্তু এইটো সুইচ বেলেগ হয় এইটো আমাক কি কয় সুইচ কানেক্টস মাল্টিপল ডিভাইচেছ ইন লেন মানে এই সুইচে কি কয় মাল্টিপল ডিভাইচ মানে বহুত গিটা ডিভাইচ আছে তাক ডিভাইচ ইন এ লেন মানে কি হৈছে লোকেল এৰিয়া নেটৱৰ্ক মানে ৱাইফাই এটা ধৰি লোৱা ৱাইফাইটো কি কয় মানে আমি ৱাইফাই বা কি লওঁ ঢেৰ মোবাইল কানেক্ট কৰিব পাৰোঁ যে মাল্টিপল ডিভাইচেছ কানেক্ট কৰিব পাৰোঁ এটা ৱাইফাইৰ পৰা মানে ৰাউটাৰ বুলি ধৰি লোৱা ঢেৰ ডিভাইচ কানেক্ট কৰিব পাৰোঁ যে সেইটোৱে ছুইচৰ কথা কৈছে সেইটো কথা তাৰপিছত আমাৰ হৈছে ষ্টেটিক ভিএছ ডাইনামিক মেমৰি এল'কেশ্যন ষ্টেটিক মেমৰি মানে কি হৈছে মেমৰি এল'কেটেড এট কম্পাইল টাইম ফিক্স চাইজ কেনট চেঞ্জ ডিউৰিং এক্সকাৰ্ছন ডাইনামিক মেমৰি মানে হৈছে মেমৰি এল'কেট এট ৰাইন টাইম ইউজিং ফাংচন লাইক মেল'চি ফ্লেক্সিবল চাইজ ষ্টেটিক মেমৰি মানে কি হৈছে মেমৰি এল'কেটেড এট কম্পাইল টাইম ফিক্স চাইজ মানে তাৰ ফিক্স চাইজ থাকে সেই মেমৰিটো আমি তাক বঢ়াব নোৱাৰোঁ এতিয়া মই ইয়াক কেনেকৈ বুজাম তোমালোকক যদি মই লেপটপৰ কথা কওঁ মানে মোবাইলৰ কথা যদি কওঁ মোবাইলত আমাৰ ৰেমটো লাগি আহে সেইটো আমি বঢ়াব নোৱাৰোঁ কিন্তু আমি লেপটপত সেইটো এক্সপাণ্ড কৰিব পাৰোঁ কিন্তু এতিয়া নক'বা মোবাইলত ভাৰ্চুৱেল ৰেম বঢ়াব পাৰোঁ সেইটো এটা বেলেগ বস্তু ষ্টেটিক মেমৰি মানে হৈছে যোনটো মেমৰি আমাৰ ফিক্সকৈ লাগি আহে এইটো আমাৰ মোবাইলৰ ক্ষেত্ৰত হ'ব কিন্তু লেপটপৰ ক্ষেত্ৰত নহয় কিন্তু লেপটপৰ ক্ষেত্ৰত আমি মেমৰিটো আপগ্ৰেড কৰিব পাৰোঁ ডাইনামিক মেমৰি কি মেমৰি ৰান টাইম ইউজিং ফাংচনেল লাইক মেল'চি এণ্ড ফ্লেক্সিবল চাইজ ডাইনামিক মেমৰি মানে তুমি বুজি লোৱা লেপটপৰ মেমৰি বা কম্পিউটাৰৰ মেমৰি যোনটো আমি এক্সপাণ্ড কৰিব পাৰোঁ কাৰোবাৰ যদি 8GB আছে তাক 16GB কৰিলা সেনেকৈ কিন্তু আমি মোবাইলৰ লগত সেইটো কৰিব নোৱাৰোঁ সেইটো কথা কৈছে নেক্সটটো আছে ডিফাইন পইণ্টাৰ মানে কি হয় এতিয়া পইণ্টাৰ মানে কি হয় পইণ্টাৰ ইজ এ ভেৰিয়েবল ডেট ষ্ট'ৰ দ্য মেমৰি এড্ৰেছ অফ আনাডাৰ ভেৰিয়েবল মানে আমি যদি পইণ্টাৰৰ ওপৰত আমাৰ প্ৰগ্ৰেম এটা আছে সেইটো আহি থাকে 5 নম্বৰত সেইটো মই যেতিয়া তোমালোকক পইণ্টাৰ পঢ়াম মানে পইণ্টাৰ যেতিয়া মানে ইম্পৰ্টেণ্ট কুৱেশ্যনখিনি দিম তাত মই তোমালোকক পইণ্টাৰৰ বিষয়ে কৈ দিম এতিয়া পিছলৈ মোক কৈছোঁ ডিফাইন ষ্টেক এণ্ড কিউই ষ্টেক আৰু কিউই কি হয় ষ্টেক লিনিয়াৰ ডেটা ষ্ট্ৰাকচাৰ মই তোমালোকক কৈছিলোঁ ফ'ল' লিফো প্ৰিন্সিপাল লাষ্ট ইন ফাৰ্ষ্ট আউট কিউই মানে এইটো এটা লিনিয়াৰ ডেটা ষ্ট্ৰাকচাৰ সি ফিফো প্ৰিন্সিপাল ইউজ কৰে ফাৰ্ষ্ট ইন ফাৰ্ষ্ট আউট অ'কে এতিয়া আমাৰ আছে কেনল POS ফ্ৰম এই বস্তুটো তোমালোকক মই যেতিয়া বুলিয়ান এলজেব্ৰা যেতিয়া মই ইম্পৰ্টেণ্ট কুৱেশ্যনখিনি দিম তেতিয়া বুজি পাবা তেনেহ'লে মই বুজাই দিছোঁ চ' এইটো y আছে ইকুৱেল টু কি আছে ads plus b this plus c can for required post some will all variable এইটো মই তোমালোকক অলপ দেৰি পিছত বুজাই আছোঁ এইটো অলপ হেৰি হৈছে পাছ বাই ভেলু vs পাছ বাই ৰেফাৰেঞ্চ পাছ বাই ভেলু মানে কি কপি অফ একচুৱেল পেৰামিটাৰ পাছ এইটো এটা পইণ্ট হয় আৰু চেঞ্জ ইনচাইড ফাংচন ডু নট এফেক্টেড অৰিজিনেল ভেৰিয়েবল এইটো এটা পইণ্ট পাছ বাই ৰেফাৰেঞ্চ এড্ৰেছ অফ ভেৰিয়েবল পাছ ছেকেণ্ড পইণ্টটো হৈছে চেঞ্জেছ ইনচাইড ফাংচন ডাইৰেক্টলি এফেক্টেড অৰিজিনেল ভেৰিয়েবল অ'কে চ' ষ্টুডেণ্ট এতিয়া আমি 3 নম্বৰখিনি ডিছকাছ কৰি লোৱা হয় এইখিনি প্ৰশ্নখিনি এতিয়া আনচাৰখিনি ডিছকাছ কৰোঁ প্ৰথমটো হৈছে এডভান্টেজেছ অফ অবজেক্ট অৰিয়েণ্টেড প্ৰগ্ৰামিং লেংগুৱেজ প্ৰথমটো হৈছে মডুলাৰিটি ৰিউজিবিলিটি ফ্লেক্সিবিলিটি আৰু ছিকিউৰিটি
বিটো হৈছে আমাৰ এটা সাম অফ ডায়াগোনাল এলিমেণ্ট মানে এইটো এটা প্ৰগ্ৰেমৰ কথা কৈছে যোনটো মই তোমালোকক কৈ দেখাইছোঁ ৰ'বা মানে মই কৰিছিলোঁ দেখাই দিছোঁ আৰু এইটো চাই লোৱা তোমালোকে প্ৰগ্ৰেমটো ইয়াৰ আমাৰ আউটপুটটো কি ওলাব সেইটো দেখাই দিছোঁ ৰ'বা ইয়াত আমাৰ এণ্টায়াৰ স্কুৱাৰ মেট্ৰিক্সৰ কথা কৈছে আমি ইয়াত ভেলু দিব লাগিব কিমান দিম 1 দিছোঁ 1 into 1 মেট্ৰিক্স বনাবলৈ গৈছে 4 দিলোঁ চ' সাম অফ ডায়াগোনাল এলিমেণ্ট 4 কিন্তু মানে 1ৰ ক্ষেত্ৰতো মেট্ৰিক্সৰ ডায়াগোনাল ল'ব নোৱাৰি আমি তাৰ কাৰণে 2x2 মেট্ৰিক্স ল'ব লাগিব তেনেহ'লেও মই দেখাবলৈ কাৰণে 1x1 ল'লোঁ আৰু নেক্সটটো চাওঁ এতিয়া কি আছে নেক্সটটো কাৰ্টিচিয়ান প্ৰডাক্ট অফ টু টেবলছ ডেফিনেশ্যনটো এইটো হয় এক্সাম্পলছ এইটো হয় কাৰ্টিচিয়ান প্ৰডাক্ট আমি মেথড পাইছোঁৱেই বাৰু ইমান এটা টান পাব নালাগে ৰিলেশ্যন ফাংচন পাইছে কাৰ্টিচিয়ান প্ৰডাক্ট A into B into A সেইটো কথা নেক্সটটো হৈছে আমাৰ ডেটা ইণ্ডিপেণ্ডেঞ্চ এবিলিটি টু চেঞ্জ ডেটা ষ্ট্ৰাকচাৰ এট 1 level উইদাউট এফেক্টিং হায়াৰ লেভেল টাইপ আমাৰ ইয়াত দুটা থাকে লজিক ইণ্ডিপেণ্ডেঞ্চ আৰু ফিজিকেল ইণ্ডিপেণ্ডেঞ্চ মই ইয়াত যিমানখিনি লিখিছোঁ সিমানখিনি লিখিব লাগিব ইয়াত মই পইণ্ট ৱাইজ লিখিছোঁ তেতিয়া তোমালোকে ফুল নম্বৰ পাবা 3 অ'কে polymorphism ability of a function or operator to behave different based on context এই পলিমৰ্ফি মানে এইবোৰ মই যোনবোৰ যে দিছোঁ এইবোৰ যদি তোমালোকৰ অলপমান যদি টানো লাগে মুখস্থ কৰিবলৈ তেতিয়া তোমালোকে কিতাপৰ ডেফিনেশ্যন ইউজ কৰিবা কিন্তু আদাৰৱাইজ বেলেগ ইউজ নকৰিবা তোমালোকে নম্বৰ নেপাবা নেক্সট হৈছে আমাৰ টাইপ কি আছে আমাৰ কম্পাইল টাইপ তাৰপিছত আছে ৰান টাইম কম্পাইল টাইম ৰান টাইম অ'কে তাৰপিছত আমাৰ হৈছে 3 কি ইন SQL আমি কি ইউজ কৰোঁ প্ৰাইমেৰী কি ফৰেইন কি আৰু ইউনিক কি তাৰপিছত কনষ্ট্ৰাক্টৰ অভাৰলোডিঙৰ এটা প্ৰগ্ৰেম আছে তাৰপিছত বাইনেৰী চাৰ্চৰ এটা প্ৰগ্ৰেম আছে আৰু পুছ পপৰ এটা ষ্টেকৰ প্ৰগ্ৰেম আছে গোটেইকেইটা মই একেলগে দেখাই দিছোঁ তোমালোকক অ'কে চোৱা প্ৰথমটোতো দেখাই লওঁগে নেক্সটটো এতিয়া দেখাইছোঁ এইটো কোনটো আছিলে এক্সেণ্ড দিব কুৱেশ্যনটো চাই লওঁ এইটো আমাৰ হৈছে কনষ্ট্ৰাক্টৰ অভাৰলোডিঙৰ হয় কনষ্ট্ৰাক্টৰ অভাৰলোডিঙৰ এইটো প্ৰগ্ৰেমটো তোমালোকে চাই লোৱা এতিয়া আমি ৰান কৰোঁ কি ওলায় ওলাইছে অ'কে নেক্সটটো আমাৰ হৈছিলে বাইনেৰী চাৰ্চ চাগে নেক্সটটো আমাৰ বাইনেৰী চাৰ্চ হয় বাইনেৰী চাৰ্চটো আমাৰ এবাৰ চাই লওঁ বাইনেৰী চাৰ্চটো এইটো চোৱা তোমালোকে এনেকৈ কৰিব লাগিব বাইনেৰী চাৰ্চটো মই তোমালোকক দেখাই দিছোঁ ইয়াৰ আউটপুটটো কি ওলাই আমি চাওঁ আহা কিন্তু চোৱা বাইনেৰী চাৰ্চৰ আউটপুটটো আছে মই ভেলুকেইটা দিলোঁ লেটছ ছাপ'জ 12 দিছোঁ এলিমেণ্ট ইণ্ডেক্স ফাউণ্ড এট 5 চাৰ্চ কৰি ওলাইছে অ'কে লাষ্টতো আমাৰ আছিলে ষ্টেকৰ প্ৰগ্ৰেমটো ইয়াৰ আৰু এটা মেথড আছে মই তোমালোকক যেতিয়া ডিছকাছ কৰিম তেতিয়া মই তোমালোকক কৈ দিম মানে ইয়াৰ আৰু এটা মেথড আছে সেইটো চ' আমি কি ওলাই এতিয়া পোষ্টটো আমি 30 দিছিলোঁ পপটো আমি দুটাই পপ হয় 30 এটাত 30 ওলাইছে এটাত 20 ওলাইছে অ'কে এতিয়া আমি চাৰি নম্বৰখিনি ডিছকাছ কৰোঁ চাৰি নম্বৰখিনি কি আছে এক্সপ্লেইন দ্য কনচেপ্ট অফ ট্ৰান্সফৰমেশ্যন মিডিয়া এইটো আছে আৰু আমাৰ আছে ৰেডিঅ' এই চিটো মই তোমালোকক বুজাব লাগিব মই তোমালোকক বুজাই দিম বাৰু এতিয়া আমি 4 নম্বৰ প্ৰথমটো ডিছকাছ কৰোঁ হা ট্ৰান্সমিশ্যন মিডিয়া এইটো আছিলে ন এক্সপ্লেইন দ্য কনচেপ্ট অফ ট্ৰান্সফৰমেশ্যন মিডিয়া তোমালোকে কি লিখিবা প্ৰথমতে ডেফিনেশ্যনটো লিখিবা তাৰপিছত দেয়াৰ আৰ 2 টাইপছ অফ ট্ৰান্সফৰমেশ্যন মিডিয়া ৱাইডৰ ভিতৰত কি কয় টু ষ্টেট পেয়াৰ কেবলৰ ভিতৰত আমাৰ দুটা টাইপ হয় এনচিল চিল ইয়াৰ ডিফাৰেঞ্চো আছে ইমান লিখিব নালাগে ইয়ালৈকে লিখিলে হ'ব তাৰপিছত ছেকেণ্ডটো হৈছে আমাৰ কোএক্সিয়েল কেবল লিখিবা অলপমান এনেই দুটামান লাইন লিখি দিবা আৰু ইয়াৰো এটা লাইন ইয়াৰো লিখি দিবা ছবি ৰাখিব নালাগে তাৰপিছত ইয়াৰ অপ্টিকেল হয় 3 নম্বৰটো তাৰপিছত আমাৰ আছে নেক্সটটো হৈছে আমাৰ ইয়াৰ প্ৰথমটো হৈছে গাইডেড ছেকেণ্ডটো হৈছে আনগাইডেড মিডিয়া এনেই 2 লাইনমান লিখিবা তাৰপিছত টাইপছ অফ মাইক্ৰ'ৱেভ এলাইন লিখিবা আৰু আমাৰ হৈছে ৰেডিঅ' ৱেভ ইয়াৰো এলাইনমান লিখি দিবা আৰু
তাৰপিছত এনেকৈ এই কুৱেশ্যনটো আমাৰ কমপ্লিট হ'ল আমাৰ নেক্সটটো এটালৈ যাওঁ নেক্সটলৈ মোক শুনো নেক্সটটো আমাৰ এটা প্ৰগ্ৰেম হয় সেইটো মই এটা কৰিলোঁ চাওঁ কি ওলে ব্ৰাইটনেছটো অলপ কম লাগিছে ৰবা বঢ়াই দিছোঁ এতিয়া চাগে ভিজিবিলিটি অকণমান ঠিকেই হ'ল এতিয়া মানে ইয়াত আমি তিনিটা হেডাৰ ফাইল ইউজ কৰিছোঁ আইঅ' ষ্ট্ৰীম এফ ষ্ট্ৰীম আৰু ষ্ট্ৰিং এইখিনি তোমালোকে চাই ল'বা অলপমান তাৰপিছত ইয়াত আউটপুটটো কেলৈ চাওঁ হয় চ' আউটপুটটো হ'লে ফাইল ইজ ফাউণ্ড অ'কে এইটো আমাৰ প্ৰগ্ৰেমটো চাই লোৱা অ'কে এতিয়া আমি নেক্সট কুৱেশ্যনটোলৈ যাওঁ নেক্সট কুৱেশ্যনটো আমাৰ কি আছে নেক্সট কুৱেশ্যনটো বুলিয়ান এলজেব্ৰা এক্সপ্ৰেছনৰ কথা কৈছে এইটো মই তোমালোকক বুজাই দিম যেতিয়া আমি বুলিয়ান এলজেব্ৰা পামগৈ এতিয়া আমি কি কৰিম এতিয়া আমি চেপ্টাৰ ৱাইজ এইখিনি ডিছকাছ কৰিম ভাবি চাগে তোমালোকে কি কৰি আছে আপোনালোকে ডিছকাছ কাৰণে হৈ গ'ল এতিয়া ফাইনেলি টাইমটো আহি গ'ল আমি ডিছকাছ কৰিব লাগে এতিয়া আমি চেপ্টাৰ ৱাইজ ডিছকাছ কৰিম আৰু লাষ্টৰ কুৱেশ্যনটো থাকি গৈছিলে নহয় আৰু তাতে কেইটামান কুৱেশ্যন মই বুজাবলৈ থাকি গৈছিলে এইকেইটা মই ইয়াতে বুজাই দিম চেপ্টাৰ ৱাইজত প্ৰথমটো মই চেপ্টাৰ 14 ষ্টাৰ্ট কৰিছোঁ আমাৰ লাষ্টৰ চেপ্টাৰ হয়তো আমাৰ নেটৱৰ্কিঙৰ চ' ব'লা চাই যোৱা ভালকৈ একো মিছ নকৰিবা মই যোনকেইটা কমন দিম সেইকেইটা পৰীক্ষাত আহিব তোমালোকে চাবা পৰীক্ষা যেতিয়া দি আহিব তেতিয়া হাঁহি আহিবা আৰু মোক কমেণ্ট এটা কৰি দিবা কেনেকুৱা হৈছে পৰীক্ষা মই জানোগৈ তোমালোকৰ ভাল হ'ব হ'বনে ব'লা ষ্টাৰ্টকৈ বেছি মই কথা কওঁ মিনিং অফ মানে কি হৈছে ডেটা কমিউনিকেশ্যনৰ ওপৰত তোমালোকৰ মানে এটা কুৱেশ্যন আহিব মানে এক নম্বৰ কুৱেশ্যন আহিব পাৰে হোৱাট ইজ ডেটা কমিউনিকেশ্যন তোমালোকে লিখিবা ডেটা কমিউনিকেশ্যন ইজ দ্য এক্সচেঞ্জ অফ ডেটা বিটুইন টু ডিভাইচেছ উইচ মে বি ৱাইড অৰ ৱায়াৰলেছ ইমানলৈকে লিখিলে হৈ যাব এইখিনি দৰকাৰ নাই এইখিনি মই নিজে মানে বুজাবলৈ লিখাই থৈছোঁ any কাম নাই তাৰপিছত মিনিং অফ নেটৱৰ্ক কি হয় হোৱাট নেটৱৰ্ক ইজ এ ছেট অফ ডিভাইচ অলছ' ৰিফাৰ্ড এজ নোটছ কানেক্টেড বাই কমিউনিকেশ্যন লিংকছ ইয়ালৈকে লিখিলে হ'ব তাৰপিছত যদি তোমালোকৰ মন যায় তেতিয়ালৈকে তোমালোকে হয় গ'লছ অফ কম্পিউটাৰ নেটৱৰ্ক এটা তোমালোকে লিখিব পাৰা পাৰফৰ্মেঞ্চ মুখস্থ কৰি থ'লে ভাল আৰু চিকিউৰিটি যেনেকৈ ফ্লেক্সিবিলিটি ৰিলায়েবিলিটি ছেম মেমৰি অ'কে এতিয়া ছুইচিঙৰ ইমান ডাঙৰ ডেফিনেশ্যনটো লিখা আছে চ' মই তোমালোকক তাতো কৈছিলোঁ ছুইচ আৰু ছুইচিং দুটা বেলেগ বস্তু এইটো হৈছে ছুইচিং টেকনিক অ'কে এতিয়া আমি কি লিখা আছে হোৱেন ইণ্টাৰ কানেক্টেড মাল্টিপল ডিভাইচেছ অভাৰ এ লং ডিষ্টেঞ্চ ইমানলৈকে লিখিলেই হৈ যাব ছুইচিঙে কি বুজায় ছুইচিঙে কয় সি ইণ্টাৰ কানেক্ট মানে মাল্টিপল ডিভাইচ কানেক্ট কৰিব ইণ্টাৰ কানেক্টেড মাল্টিপল ডিভাইচেছ অভাৰ এ লং ডিষ্টেঞ্চ বুজাব নালাগে বুজি পাইছে চিম্পল ডেফিনেশ্যন তাৰপিছত আমাৰ টাইপছ অফ ছুইচিং তিনিটা আছে এটা হৈছে চাৰ্কিট হয় এটা হৈছে আমাৰ মেছেজ এটা হৈছে আমাৰ পকেট ছুইচিং ইয়াত আমাৰ দুটা আছে পকেট ছুইচিঙত এটা আছে ডেটা এপ্ৰ'চ নেক্সটটো হৈছে আমাৰ কি আছে ভাৰ্চুৱেল চাৰ্কিট এপ্ৰ'চ এতিয়া মই তোমালোকক অকণমান চাৰ্কিট ছুইচিংটো বুজাই দিম চাৰ্কিট ছুইচিংটো হৈছে যেতিয়া আমাৰ এটা পাথটো ডিফাইন হৈছে এইটো হৈছে আমাৰ চ'ৰ্চ এইটো আমাৰ ডেষ্টিনেশ্যন এতিয়া আমাৰ চ'ৰ্চৰ পৰা যেতিয়া পাথটো যদি আমাৰ ডিফাইন হৈ থাকে মানে আগৰ পৰাই তে কৰা থাকে ধৰি লোৱা চ' এইটো ইয়াৰ পৰা যেন ডেষ্টিনেশ্যনটো আগৰ পৰাই আমাৰ কি হৈ আছে আগৰ পৰা আছে আগৰ পৰা দিয়ে থৈছোঁ ৰোড দি আছে চোৱা মানে চাৰ্কিট ছুইচিঙত কি হয় আমি আগৰ পৰাই ডেষ্টিনেশ্যনটো আমি ছেট কৰি থৈ দিওঁ সেনেকৈ বুজি ল'ব ইয়াৰ ডেফিনেশ্যন এইখিনি আছে ইয়াৰ পৰা শ্বৰ্ট নোটো আহিব পাৰে গোটেইকেইটাৰে কৈছোঁ মই শ্বৰ্ট নোট চাই যাবা ছুইচিং কি হয় ছুইচিং টেকনিক 2 নম্বৰত আহিব পাৰে ছুইচিং টেকনিক তিনিটা ডিফাইন কৰা ছুইচিং কি হয় ছুইচিঙৰ টাইপ কেইটা সেনেকৈ কুৱেশ্যন আহিব পাৰে বা শ্বৰ্ট নোট আহিব পাৰে চাৰ্কিট ছুইচিঙৰ ওপৰত মেছেজ ছুইচিঙৰ ওপৰত পকেট ছুইচিঙৰ ওপৰত মেছেজ ছুইচিঙৰ সেনেকুৱাই চোৱা চ'ৰ্চ ডেষ্টিনেশ্যন এইটো চিমিলাৰ টাইপ অলপ চাৰ্কিট ছুইচিং লিখাও আছে চোৱা This method is better known as store and forward approach for an entire message. In this method, a computer receive a message, store it on its device until the approach path. Here, computer method computer receive a message receive करे and store it this until approach path. মানে diskত store কৰে মানে until approach path. Okay, pocket switching মই তোমালোকক বুজাই দিম পকেট ছুইচিঙৰ এইখিনি লিখিবা তোমালোকে শ্বৰ্ট নোট প্ৰথম ডেটা এপ্ৰ'চ ইয়াত আমাৰ কি হয় কথাটো চোৱা ইয়াত আমাৰ কিছুমান পেকেটবোৰত যে নহয় আমাৰ ডেটা সোমাই থাকে ডেটাবোৰ যে নহয়
প্ৰি ডিফাইন বুলি ধৰিব পাৰা প্ৰথমটো আছে হেল্ল' হাউ আৰ যেনেকৈ প্ৰথমটোত আছে হেল্ল' ছেকেণ্ডটোত আছে আমাৰ হাউ থাৰ্ডটোত আছে আমাৰ আৰ ইউ এনেকৈ আমাৰ পেকেটবোৰ আহিব তাৰপিছত সিহঁতি নিজে ৰাস্তা চিলেক্ট কৰি ল'ব এইফালৰ মানে ডেষ্টিনেশ্যনবোৰ এইটো সিহঁতি এইফালৰ পৰা যাব পাৰে এইফালৰ পৰা যাব পাৰে কিন্তু লাষ্টত গৈ পিনে এনেকুৱা হ'ব চোৱা সেইটো কথা কৈছে দুটাই সেনেকৈ কাম কৰে কিন্তু ইয়াৰ অলপ বস্তুটো হেৰিও এইটো কি বুলি কয় চিলা টাইপৰ আৰু ইয়াতো অলপ আয়ত টাইপৰ বস্তুটো এনেকৈ আহিব আৰু এনেকৈ যাব এই ডিফাৰেঞ্চটো সেইটোৱে ইয়াত ডাইগ্ৰামৰ ডিফাৰেঞ্চ হয় দুটাত অ'কে এইটো তোমালোকে বুজিলা তাৰপিছত আছে আমাৰ ইয়াত ডিফাৰেঞ্চ দুটা আছে দেই ডিফাৰেঞ্চ ডেটাগ্ৰাম আৰু ভাৰ্চুৱেল চাৰ্কিটৰ মাজত ইয়াত ডিফাৰেঞ্চ দুটা আছে কানেকশ্যন ছেটআপ নট ৰিকুৱাৰ্ড কি মানে যদিছা ফাট ইজ প্লেচেণ্ট মে ৰিভেল ভাই ডিফিকাল্ট পাথ অল পকেট ট্ৰেভেল থ্ৰু দ্য ছেম পাথ মানে অকণমান এইটো গণ্ডগোল হ'ব পাৰে মানে এইটো ডিফাৰেণ্ট পাথত যায় এইটো ছেম পাথত যায় ব্ৰেইন এবিলিটি ডাইনামিক ফিক্স দুটা লিখিলে হৈ গ'ল মই চাইট দি থৈছোঁ নেক্সটটো আহি গ'ল টাইপছ অফ কম্পিউটাৰ নেটৱৰ্ক চোৱা ইয়াত তোমালোকে পেন লেন কেন মেন ৱেন এতিয়া আমাৰ কুৱেশ্যনটো কেনেকৈ আহিব ক'ম মানে নেটৱৰ্ক কি হয় আৰু নেটৱৰ্কৰ টাইপকেইটা লিখা সেনেকৈ আহিব পাৰে কুৱেশ্যন নহ'লে কি আহিব পাৰে আমাৰ ডেফিনেশ্যনো আহিব পাৰে ডিফাৰেঞ্চো আহিব পাৰে শ্বৰ্ট নোটো আহিব পাৰে এই চাৰ্টখনৰ পৰা ঢেৰ কুৱেশ্যন বনিব পাৰে মই তোমালোকক ক'লোঁৱে কেনেকৈ লিখিব লাগে তেনেহ'লে কৈছোঁ ফুল ফৰ্মকেইটা লিখিবা ৰেঞ্জ কি ক'ৰপৰা ক'লৈকে হয় এক্সাম্পল লিখিবা ট্ৰান্সফাৰ স্পীড লিখিবা এৰিয়া লিখিবা মেইনটেনেঞ্চ লিখিবা টেকন'লজি লিখিবা এৰৰ ৰেট লিখিবা ভালকৈ লিখাই আছে অকল তোমালোকে জাষ্ট পঢ়িলেই হৈ যাব নেক্সটটো হৈছে আমাৰ নেটৱৰ্ক টপ'লজি 5 নম্বৰ ইয়াৰ পৰা আহিবই খাটাং তোমালোকে চাই লোৱা টপ'লজি ডিফাইন দ্য ষ্ট্ৰাকচাৰ অফ এ নেটৱৰ্ক of how the all components are interconnected to each other. Different types of network are প্ৰথমটো হৈছে বাছ টপ'লজি ইয়াত আমাৰ এডাল কেবল এডাল থাকে এডাল আমাৰ এই কেবলডালক আমি বেকবোন কেবল বুলি কওঁ আৰু ইয়াত আমাৰ এইটো দেখিছা এইটোক আমি টেপ বুলি কওঁ সেইটোক আমি ড্ৰপ লাইন বুলি কওঁ ইয়াত আমাৰ থিয়ৰিখিনি লিখা আছে যদি কেতিয়াবা আহে বাছ টপ'লজি এডভান্টেজ লিখা ডিছএডভান্টেজ লিখা এডভান্টেজ ডিছএডভান্টেজৰ বিষয়ে লিখা আছে ছেকেণ্ডটো হৈছে আমাৰ ৰিং টপ'লজি ৰিং টপ'লজি কি হয় এইটো বাছ টপ'লজিতকৈ এইটো অলপ এডভান্স হয় সেইটোৱে লিখা আছে টপ'লজি ইজ চিমিলাৰ টু বাছ টপ'লজি এইটো ইন দিছ টপ'লজি নট ইজ ফিজিকেলি কানেক্টেড টু অনলি টু আদাৰ নোটছ ইটছ কানেক্টেড বাছ এইটোৱেই সেইটো অলপ ইয়াত এডভান্স হয় সেইটো চাই ল'বা অলপমান নিকেইটাই হয় বাৰু এডভান্টেজ সেইটো চাই ল'বা তাৰপিছত আমাৰ এইটো ডিছএডভান্টেজটো চাই ল'বা তাৰপিছত কি চাবা তাৰপিছত ষ্টাৰ টপ'লজি চাবা ইয়াত আমাৰ এটা হাব লাগি থাকে যোনটোক আমি কি বুলি কওঁ এক্সেণ্ড কণ্ট্ৰল হাব এক লাইক এ চাৰ্ভাৰ কানেক্টিং নোট আমাক এইটো মানে এটা হাব হয় চেণ্ট্ৰেল হাব যেনেকৈ মই কেনেকৈ ক'ম এটা ৱাইফাই ৰাউটাৰ ধৰিলা ৱাইফাই ৰাউটাৰ এইকেইটা আমাৰ কম্পিউটাৰকেইটা কানেক্ট হৈ আছে যদি ইয়াত যদি এটা কম্পিউটাৰ যদি বেয়া হৈ যায় যেনে কম্পিউটাৰটো আমাৰ নাম দিছোঁ নোট এটা যদি কম্পিউটাৰ বেয়া হৈ যায় তেনেহ'লে বাকীকেইটাত এফেক্ট নপৰে যোনটো চেণ্ট্ৰেল হাবটো যদি বেয়া হৈ যায় তেনেহ'লে গোটেই নেটৱৰ্কখিনি ফেইল হৈ যাব যদি আমাৰ ৱাইফাই ৰাউটাৰটো বেয়া হয় তেতিয়া আমাৰ গোটেই নেটৱৰ্কটো ফেইল হৈ যাব এডভান্টেজ ডিছএডভান্টেজ আছে ইয়াত মেছ টপ'লজি চাই ল'বা এইখিনি যদি তোমালোকে লিখিবলৈ মন যায় হাইব্ৰিডত আমাৰ ইয়াত দুটা টপ'লজি মিক্স থাকে দুটা হাব আছে ইয়াত প্ৰথমটো আছে ষ্টাৰ্টিং হাইব্ৰিড টপ'লজি দুটা আছে এই প্ৰথমটো এইটো আৰু ছেকেণ্ডটো এইটো ষ্টাৰ বাছ হাইব্ৰিড টপ'লজি ইয়াত তিনিটা হাব কানেক্ট হৈ থাকে তাত দুটা এডভান্টেজ ডিছএডভান্টেজ চাই ল'বা এপ্লিকেশ্যন অফ কম্পিউটাৰ নেটৱৰ্ক আমাৰ আছে ৰিচ'ৰ্চ শ্বেয়াৰিং ছ'চিয়েল মিডিয়া ইমান ইম্পৰ্টেণ্ট নহয় ট্ৰান্সমিশ্যন মিডিয়া ইম্পৰ্টেণ্ট বস্তু পাই গ'লোঁ ট্ৰান্সমিশ্যন ডেফিনেশ্যন লিখিবা গাইডেড ইয়াত দুটা টাইপ আছে গাইডেড আনগাইডেড এইবোৰ ডেফিনেশ্যন অৱস্থা বা টুইষ্টেড পাই কেৱল চিল আনচিল ডিফাৰেঞ্চ আহিব পাৰে চাই থ'বা অলপমান বেছি দীঘল নহয় অলপমান কোৱেক্সেল কেবল হ'ব শ্বৰ্ট নোট আহিব পাৰে ছবিটো অলপমান চাবা বাৰু এডভান্টেজ ডিছএডভান্টেজবোৰ চাবা অপটিকেল ফাইবাৰ আমি ডেফিনেশ্যনকেইটা চাবা
এটা ইম্পৰ্টেণ্ট হয় কেনে কৈ আছোঁ আনগাইডেড মিডিয়াটো ইমান এটা লিখিবলৈ নাহে তেনেহ'লে জানি থোৱা ভাল টাইপ অফ আনগাইডেড মিডিয়া মাইক্ৰৱেভৰ পৰা শ্বৰ্ট নোট নাহে ইয়াৰ পৰা ইয়াত কি আহে আমাৰ এডভান্টেজ ডিছএডভান্টেজৰ ওপৰত আহে ৰেডিঅ' ৱেভটো একেই এডভান্টেজৰ ওপৰত আহে তাৰপিছত আমাৰ HTTP আমাৰ ফুল ফৰ্মবোৰ আহে HTTP কি হাইপাৰ টেক্সট ট্ৰান্সফাৰ প্ৰট'কল চ' ষ্টুডেণ্ট ভিডিঅ'টো দীঘল হৈ যোৱাৰ বাবে বহুত বেছি দীঘল হৈ যোৱাৰ কাৰণে মই ভিডিঅ'টো পাৰ্টৰ ভিডিঅ' এতিয়া মই তোমালোকক দিম ভিডিঅ'টো পাবলৈ তোমালোকে মানে ভিডিঅ' PDFটো পাবলৈ তোমালোকে মোৰ গ্ৰুপটো জইন কৰিব পাৰা এইটো তাৰ QR ক'ডটো তোমালোকে ইয়াত স্কেন কৰিবা আৰু মোৰ গ্ৰুপত জইন হৈ যাবা পাৰ্টটো সোনকালে আহি আছে আৰু মই পাৰ্টটোৰ ওপৰত কাম কৰি আছোঁ আৰু সেনেকৈ মোৰ মতে পাৰ্ট 3লৈকে মোৰ মতে গোটেইখিনি মই কমপ্লিট কৰি দিম বৰ্তমান ইয়াত মই পেপাৰ 1খন চলিউশ্যনখন দি দিছোঁ বাকী চেপ্টাৰ ৱাইজ যেনেকৈ ইম্পৰ্টেণ্ট কুৱেশ্যনখিনি সেইখিনি মই তোমালোকক পাৰ্ট 2ত দিম আৰু লাষ্টৰ পাৰ্টটোত মই যিমানখিনি পেপাৰ বনাইছোঁ ইম্পৰ্টেণ্ট সেই গোটেইখিনি পেপাৰ মই তোমালোকক দি দিম যাতে তোমালোকে এবাৰ CS পূৰা ফালিব পাৰা ভিডিঅ'টো চাবৰ বাবে ধন্যবাদ যদি চেনেলটো প্ৰথমবাৰ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা আৰু ভিডিঅ'টো যদি ভাল লাগিছে